এতিয়া ধৰি লওক কাৰোবাৰ অৱসৰ গ্ৰহণ কৰিবলৈ দহ বছৰ আছে ধৰি লওক কাৰোবাৰ পাঁচ বছৰে আছে এতিয়া সেই যি দহ বছৰ বা পাঁচ বছৰ আছে তেনেহ'লে সেই যি দহ বছৰ পাঁচ বছৰ পাছত তেওঁলোকে দুই লাখ তিনি লাখ তেওঁলোকে নিজৰ যি অংগনবাদী কৰ্মী সহায়িকা বা সহকৰ্মী তেনেদৰে সেইখিনি চাৰি লাখ টকা পাব দুই লাখ তিনি লাখ চাৰি লাখ টকা তেনেদৰে কাৰোবাৰ যদি পাঁচ বছৰ আছে দহ বছৰ আছে তেনেহ'লে বাকী এই যে পাঁচ বছৰ দহ বছৰ শেষ হ'বলৈ সময়ছোৱাত তেওঁলোকে যিখিনি কামখিনি কৰিছে কৰ্মখিনি কৰিছে বা বৰ্তমান সময়ত তেওঁলোকে সেই তেওঁলোকে যি কৰ্মৰ যিখিনি প্ৰাপ্য তেওঁলোকে কি তেনেদৰে এই বৰ্তমান সময়ত পাই থকা ভাগেই চলিবনে সঁচাকৈ তেওঁলোকে যিখিনি এতিয়া মাননীয়ে কওক বা মজুৰে কওক যিয়ে নহওক তেওঁলোকে যিখিনি মাহেকৰ হিচাপত পায় তাৰো সেইখিনি কেতিয়াবা খেলি মেলি হয় সেইখিনি উল্লেখ কৰিছে তেওঁলোকে তেনেদৰে সেইখিনি তেওঁলোকে যিমানখিনি পায় সেইখিনিয়ে তেওঁলোকৰ সমস্যা হ'বনে তেওঁলোকে কৈছে কি যে তেওঁলোকৰ মাননী বৃদ্ধি কেতিয়া হ'ব মাননী বৃদ্ধি কিমান হ'ব তেওঁলোকে সঞ্চালক মহোদয়ৰ যোগেদি এটা প্ৰপজেল পঠাইছে সেই ভিত্তিত তেওঁলোকক কিমান বৃদ্ধি কৰিব পাৰি সেইটো আলোচনা তেনেদৰে কৰিবৰ বাবে বা আলোচনা কৰা হৈছে আৰু আপোনালোকে গমেই পায় এইখিনি অংগনবাদী কৰ্মী সহায়িকা মাননী বৃদ্ধিৰ ক্ষেত্ৰত বিধানসভা সদনতো তেনেদৰে আলোচনা কৰা হৈছে আৰু সেইখিনি তেনেদৰে কোৱা হৈছে যে দহ হাজাৰ বাৰ হাজাৰ তেনেদৰে পোন্ধৰ হাজাৰ তেনেদৰে সেইখিনি হ'ব লাগে কৰ্মী হওক সহায়িকা হওক তেনেদৰে সকলোখিনি তো সেইখিনি ক্ষেত্ৰত আলোচনা হৈ থাকিলে জানো তেওঁলোকৰ সেইখিনি সমাধান হ'ব কাৰ্যকৰীতো হ'ব লাগিব আৰু সেইখিনি আপোনালোকে গমেই পায় সদনত আলোচনা কৰাৰ সময়ত বিত্তমন্ত্ৰীগৰাকীয়ে কেনেদৰে কৈছে যে অৱসৰৰ পাছত তেওঁলোকে দুই লাখ তিনি লাখ টকা চাৰি লাখ টকা তেওঁলোকে পায় আৰু মাননী বৃদ্ধিৰ ক্ষেত্ৰত তেনেদৰে বিবেচনা কৰা হৈছে বা আলোচনা কৰি থকা হৈছে তো আলোচনা কৰা কৰাৰ ক্ষেত্ৰত যদি আমি চাওঁ তেনেহ'লে কিমান দিনৰ পৰা তেওঁলোকৰটো এই সমস্যা মাননী বৃদ্ধিৰ ক্ষেত্ৰত আজি এদিন দুদিনৰ নহয় তিনিদিনৰ নহয় কিমান দিন মাহৰ নহয় বছৰে বছৰ ধৰি তেওঁলোকে তেওঁলোকৰ প্ৰাপ্যখিনি পাবৰ বাবে আন্দোলন কৰিছে দাবী জনাইছে যে তেওঁলোকৰ মাননি বৃদ্ধি হ'ব লাগে তেওঁলোকে প্ৰাপ্যখিনি পাব লাগে তো সেই বিষয়টোৰ ওপৰতহে তেওঁলোকে উল্লেখ কৰিছে তেওঁলোকে যি কৈছে যে অৱসৰকালীনৰ পাছত তেওঁলোকে অৱসৰৰ পাছত তিন লাখ চাৰি লাখ লাখ পাইছে নতুনকৈ তেওঁলোকে সেইখিনি আনিছে তো হয় সেইখিনি তেওঁলোকে আদৰণীয় পদক্ষেপ বা সেইখিনি এটা ভাল সিদ্ধান্ত তেওঁলোকে কৈছে কিন্তু এই যে বৰ্তমান যি চলি থকা সময়ত কোনোবা ধৰি লওক পাঁচ বছৰ আছে দহ বছৰ আছে সেইখিনি সময়ছোৱাত তেনেদৰে তেওঁলোকে কেনেদৰে সেইখিনি চলিব কাৰণ কেলৈ এতিয়া যদি চাওঁ প্ৰত্যেকটো দিশতে প্ৰত্যেকটো আমাৰ পৰিস্থিতিৰ সন্মুখীন হ'বৰ বাবে কি হয় আমি অৰ্থ আমাক বহুত প্ৰয়োজন হয় টকাৰ প্ৰয়োজন হয় প্ৰত্যেকটো দিশতে যদি চাওঁ ত' তেওঁলোকে যিখিনি বৰ্তমান মাননীয়ে কওক বা মজুৰে পায় তেওঁলোকে সেইখিনি তেওঁলোকে কেতিয়াও সমস্যা সমাধান হয় তো সেই গতিকে তেওঁলোকে কৈছে যে মাননীটো বৃদ্ধি কৰি দিব লাগে চ' সেইকাৰণে তেওঁলোকক সেইটো সোধা গৈছে আৰু এইখিনি ক্ষেত্ৰত তো আপোনালোকে শুনিছেই বিত্তমন্ত্ৰীগৰাকীয়ে বিবেচনা কৰি আছোঁ আলোচনা কৰি আছোঁ বুলি কৈছে তো আগন্তুক দিনত দেখা যাব এতিয়া সেইখিনি মাননী বৃদ্ধিৰ বিষয়ত কিমানখিনি মাননী বৃদ্ধি হয় বা মাননী কিমান পৰ্যায়লৈকে পায়গৈ বৃদ্ধিৰ ক্ষেত্ৰত তেওঁলোকে যিহেতু দাবী জনাই আছে ত' আগন্তুক দিনত দেখা পোৱা যাব যে আলোচনা কৰি থকা হৈছে বুলি কৈছে কিন্তু মাননী বৃদ্ধিৰ ক্ষেত্ৰত আলোচনা কিন্তু আলোচনাভাগেই হৈ আছে কিয়নো ক'লে আজি যদি আলোচনা হৈছে কাইলৈ আকৌ আলোচনা হৈ আছে ত' আগন্তুক দিনত এটা উল্লেখনীয় বিষয় হৈ পৰিব কিমানখিনি কেনেদৰে আগবাঢ়ে কিন্তু এই ক্ষেত্ৰত সকলোৱে তেনেদৰে কৰিছে আৰু ৰাজ্যতে নহয় তেনেদৰে বিভিন্ন ধৰণৰ ৰাষ্ট্ৰীয় পৰ্যায়তো তেনেদৰে অন্যান্য ৰাষ্ট ৰাজ্যো তেনেদৰে সেইখিনি দাবী উখাপন কৰিছে যে তেওঁলোকৰ মাননী বৃদ্ধি হ'ব লাগে যিহেতু তেওঁলোকে এতিয়া চ নিৰ্দিষ্ট সময়ত তেওঁলোকে কৰ্মস্থলীলৈ ওলাই যায় নিৰ্দিষ্ট সময়ত তেওঁলোকে সেইখিনি কাম কৰি গৈছে আৰু গৰম বন্ধ বুলিও তেওঁলোকে সেইখিনি নাপায় তো তেনেক্ষেত্ৰত তেওঁলোকে বিশেষ একো ক'বলগীয়া নাই কিন্তু তেওঁলোকৰ যিখিনি প্ৰাপ্য বা তেওঁলোকৰ যিখিনি সমস্যাটো হৈছে যে বৰ্তমান যিকোনো যদি আৰ্থিক দিশৰ পৰাই চাওঁ সকলোখিনি ক্ষেত্ৰত তেওঁলোকে যিটো পাইছে তেওঁলোকৰ সেইটো সমাধান নহয় তো সেইবাবে সেইটো বিচাৰিছে তেওঁলোকে এতিয়া আগন্তুক দিনত কেনেকুৱা ধৰণৰ কি পদক্ষেপ লয় সেইটো উল্লেখনীয় হ'ব আৰু অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননী বৃদ্ধি কৰি দিব লাগে কিয়নো তেওঁলোকে বহুতখিনি কষ্টৰ মাজেৰে দিন পাৰ কৰিছে আৰু তেওঁলোকে বহুতখিনি গুৰুত্ব সহকাৰে কাম সকলোখিনি সুকলমে পাৰ কৰি গৈছে আৰু কণ কণ শিশুসকলক তেওঁলোকে কি কৰিছে ভৱিষ্যতে এজন সু নাগৰিক হিচাপে গঢ় দিয়াত তেওঁলোকে আগভাগ লৈ আহিছে তো মাননী বৃদ্ধি হ'ব লাগে তেওঁলোকৰ তেতিয়াহে ভাল দিন